Hi everyone, welcome back to a new vlog. আজি ৰাতিপুৱা ৰোহিত আৰু মই ওলাই আহিলোঁ চন্দ্ৰপুৰ বৰবিলত হৈ থকা ফিচিং কম্পিটিশ্যনলৈকে। তো এইটো মই আৰু ৰোহিত দুটা আহি পালোঁ এই লোকেশ্যনলৈকে। আৰু যিহেতু এইটো ফিচিং কম্পিটিশ্যন হয়, প্ৰাইজ মানি বহুত হেভি আছে ইয়াতে। প্ৰথম প্ৰাইজটো হ'ল 3 লাখ টকা, দ্বিতীয়টো 2 লাখ টকা আৰু তৃতীয়টো 1 লাখ। তাৰ উপৰিও বহুত কিবাকিবি আৰু প্ৰাইজ মানি আছে। এণ্ড যোনে চবতকৈ ডাঙৰ মাছটো উঠাব তাৰ এই প্ৰাইজটো পাই যাব। এণ্ড আমি এনেকৈ ৰৈ থাকোঁতে প্ৰথম মাছটো উঠালে, টিকলা মাছ এটা পালে। তাৰপৰা আমি অলপ সময় ৰৈ পিনে ওলাই আহিলোঁ। আৰু তাৰপৰা আমি ওলাই আহিলোঁ চন্দ্ৰপুৰত থকা ASEB। এইটো হ'ল পুৰণা ASEB। এইটো আছাম ষ্টেট ইলেক্ট্ৰিচিটি বৰ্ডৰ ইয়াতে পাৱাৰ জেনেৰেশ্যন কৰা হৈছিলে আজিৰ পৰা বহুত বছৰ আগতে। এণ্ড এই কোৱাৰ্টাৰবিলাকতে গভৰ্ণমেণ্ট এমপ্লয়িজবোৰ থকা আছিলে। যিহেতু বহুত বেছি পুৰণা হৈ যোৱা, এতিয়া গোটেইখিনি ডেষ্ট্ৰয় হৈ গৈছে। তো তাকেই এনেই চাব আহিলোঁ, ঘূৰিব আহিলোঁ এই লোকেশ্যনটোত। তাৰপৰা ইয়াতে অলপ টাইম থাকিলোঁ, থাকি মেলি গোটেইখিনি প্লেচটো ঘূৰিলোঁ। যিহেতু পুৰণা জেগা হয়, ঘূৰি ভালে লাগে। এণ্ড আজিৰ ভ্লগটো এইখিনিতে এণ্ড কৰিলোঁ। বাই বাই।